শিৱসাগৰত আৰু শিৱসাগৰত যি আপোনাৰ শিৱদৌল আছে এই শিৱদৌলত আছে এয়া চাওক ইমান ধুনীয়া মানে একদম পূৰা আৰু একদম মানে খুব ভাল লাগিছে আৰু একদম পূৰা ৰাতিপুৱাই পুৱাই মানে একদম পূৰা 7টা বাজিল একদম পূৰা আমি 7টা বজাত মানে দৰ্শন কৰাৰ কাৰণে আহি গ'লোঁ এয়া চাই লওক আৰু আপোনালোকে সম্পূৰ্ণৰূপে চাই থাকিব সম্পূৰ্ণৰূপে মই শিৱদৌলটো আপোনালোকক দেখাই দি আছোঁ বাবু ভাল লাগিছে না মস্তি পূৰা ন একদম ধুনীয়া আৰু